এতিয়াও অসমাপ্ত হৈ ৰৈছে বিন্দুকুৰিত জাক জাক পক্ষীৰ ৰহস্যজনক মৃত্যু। ৰজা ঘৰিয়াই চৰাইৰ মৃত্যুত কিয় গুৰুত্ব দিব? কাৰণ চৰাই বা অন্য বন্য জীৱ আৰু গছ গছনিয়ে নিৰ্বাচনত আহি ভোট প্ৰদান নকৰেহি। সৰ্ববিশেষজ্ঞ সৌৰভ বৰকটকীৰ মন্তব্য এয়া। যোৱা 3 ফেব্ৰুৱাৰীৰ পৰা আজি পৰ্যন্ত শোণিতপুৰৰ বিন্দুকুৰি ৰেল ষ্টেচনৰ FCI গুদামৰ সমীপত চৰাইৰ মৃত্যুৰ কিৰিলি দেখিবলৈ পোৱা গৈছে। অসমাপ্ত হৈ ৰৈছে নিৰীহ পক্ষীৰ বিননি। বৰ্তমান কপৌ চৰাইৰ মৃত্যুৰ সংখ্যা দিনে দিনে বৃদ্ধি পাবলৈ ধৰিছে। প্ৰতিদিনে 10-12টাকৈ চৰাই মৃত্যু ঘটিয়েই আছে। এয়া প্ৰামাণিক তথ্যহে। ভালকৈ নিৰীক্ষণ কৰিলে আৰু কিমান চৰাই প্ৰতিদিনে মৃত্যুমুখত পৰিছে তাৰ হয়তো হিচাপ নোলাব। ইয়াৰ পূৰ্বে 4 ফেব্ৰুৱাৰীত চৰাইসমূহৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে গুৱাহাটীৰ খানাপাৰাস্থিত পশু চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছিল যদিও এতিয়ালৈকে মৰণোত্তৰ পৰীক্ষাৰ কোনো ৰিপৰ্ট অহা নাই। ফলত আজি পৰ্যন্ত চৰাইৰ মৃত্যুৰ ৰহস্য ফাদিল হোৱা নাই। চিন্তনীয় কাৰণটো হৈছে বিন্দুকুৰি ৰেল ষ্টেচনৰ কাষত বৰ্তমান সময়ত যিকেইটা চৰাই মৃত্যু হোৱা দেখিবলৈ পোৱা গৈছে প্ৰায়বোৰ পক্ষীৰেই ঠোঁটত বগা বগা পাউডাৰ গুড়িৰ দৰে দ্ৰব্য দেখিবলৈ পোৱা গৈছে। বগা ৰঙৰ পাউডাৰ সদৃশ ঠোঁটেৰে ওলোৱা চৰাই বমিবোৰ দেখি সৰ্প বিশেষজ্ঞ সৌৰভ বৰকটকীয়ে মৃত চৰাইবোৰে কিবা বিষাক্ত দ্ৰব্য এনেদৰে ভক্ষণ কৰি মৃত্যুমুখত পৰা বুলি সন্দেহ প্ৰকাশ কৰিছে। ইয়াৰ লগতে বন বিভাগক ধিক্কাৰ দি বৰকটকীয়ে কয় যে যি ধৰণে পক্ষী মৃত্যুৰ এই ঘটনাটো বন বিভাগে গুৰুত্ব সহকাৰে ল'ব লাগিছিল তেনে কোনো পদক্ষেপ চকুত নপৰে। ইয়াত প্ৰশাসনৰো বিফলতাকে সূচায়। ৰজাঘৰীয়াই চৰাইৰ মৃত্যুত কিয় গুৰুত্ব দিব? কাৰণ চৰাই বা অন্য বন্য জীৱ আৰু গছ গছনিয়ে নিৰ্বাচনত আহি ভোট প্ৰদান নকৰেহি এইবুলি বৰকটকীয়ে দুখ প্ৰকাশ কৰে। চৰাইসমূহৰ এনে ৰহস্যজনক মৃত্যু সন্দৰ্ভত বৰকটকীয়ে আজি কয় যে মোৰ লগতে বহু সচেতন নাগৰিকৰ সৈতে ৰাজ্যৰ অগ্ৰণী পৰিৱেশ সংৰক্ষণমূলক সংস্থা প্ৰকৃতি আৰু সেউজ ছচাইটিয়ে বিন্দুকুৰিত চৰাইৰ ৰহস্যজনক মৃত্যুৰ বাবে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছিল। তাৰ ফলস্বৰূপে আজি পক্ষীকুলৰ মৰণোত্তৰ কামত আগবাঢ়িছোঁ। বন বিভাগে এই কথাবোৰ সহজভাৱে নলৈ পক্ষীকুলৰ এনে কৰুণ মৃত্যুৰ ঘটনাটোৰ বিষয়ে নিয়াৰিকৈ তদন্ত কৰি নিজৰ নৈতিক দায়িত্ব পালন কৰিব লাগে। কাৰণ চৰাই ঠোঁটেৰে নিগৰা বিষাক্ত এই দ্ৰব্যবোৰে দাঁতিকাষৰীয়া গাঁওসমূহতো প্ৰভাৱ পেলাব। এই ধ্বংসৰ মূল কাৰক জীৱশ্ৰেষ্ঠই হ'ব। সংবাদ মাধ্যমৰ জৰিয়তে তেওঁ সৰ্বসাধাৰণ ৰাইজক উদ্দেশ্যি কয়, নিজ বিবেচনাৰে সকলোৱে এবাৰ ভাবি চাওক, আজি ইয়াত চৰাই চিৰিকটিৰ মৃত্যু নহয় মানুহৰ মৃত্যু হোৱা হ'লে কি কৰিলেহেঁতেন? ঠিক তেনেদৰে ভাবক। উল্লেখ্য যে প্ৰকৃতিপ্ৰেমীসকলেও নিজাববীয়াকৈ ওলাই আহি তদন্তৰ ব্যৱস্থা লোৱাৰ মত পোষণ কৰে সৰ্প বিশেষজ্ঞগৰাকীয়ে। ইয়াৰ লগতে বন বিভাগ আৰু প্ৰশাসনক উদ্দেশ্যি বৰকটকীয়ে কয় যে বিষয়টো গুৰুত্ব সহকাৰে লৈ জৈৱ বৈচিত্ৰ্যলৈ ভাৰসাম্য ৰক্ষা কৰা এনে নিৰীহ পক্ষীকুলক উদ্ধাৰ কৰি মানুহ হোৱাৰ গৌৰৱ অৰ্জন কৰক। তেজপুৰৰ পৰা কৃষ্ণা কলিতা বৰকটকীৰ ৰিপৰ্ট, এনিটাইম 24।